হেল্ল' এভৰিওৱান, গুড মৰ্ণিং। আজি মই ৰাতিপুৱাই ওলাইছোঁ অলপমান বজাৰ কৰিবলৈ। তো কাপোৰযোৰ পিন্ধি ওলাই ল'লোঁ। অকণমান এজনী শুই আছে, আজি অকণমান সোনকালে শুই গ'ল, সেইকাৰণে পটাপট ওলাইছোঁ। এতিয়া ৰাতিপুৱা সাজ খালোঁৱে অলৰেডি। তো তাই শুই থাকোঁতে অকণমান বজাৰ পৰা আহোঁগৈ, কিবাকিবি কেইটামান কৰিবলগীয়া আছে আৰু আনিবলগীয়াও আছে। ইয়াৰ অস্ত্ৰ লৈ লৈছোঁ আৰু এতিয়া আহি পালোঁহি পাৰ্লাৰ। চেলাইখিনি অকণমান এদিন কৰিবলগীয়া আছে, বহুত দিন কৰা হোৱা নাই, সেইকাৰণে কৰি লওঁ বুলি ভাবিছোঁ। আৰু আগফালে কৰিয়ে আছে, মোৰ আগতে আহিখিনি আছিলে, তেওঁলোকে কৰিয়ে আছে। তো আপোনালোক সকলোকে মোৰ আন এটি ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। তো এতিয়া পটাপট চেলাইখিনি থ্ৰেডিং কৰি লওঁ, কাৰণ অকণমানজনী শুই আছে, তাই উঠিলে অকণমান আমনি কৰিব, তাইৰ গাটো অকণমান ভাল নাই, সেইকাৰণে। তো পটাপট আৰু কিবাকিবি সৰু সৰু বস্তু কেইটামান ল'বলগীয়া আছে, পাওঁনে নাপাওঁ ক'ব পৰা নাই। তো পটাপট লৈ লওঁগৈ। আৰু থ্ৰেডিং কৰা ইতিমধ্যে হৈ গ'ল, আৰু বজাৰ পাতি কৰাও হৈ গ'ল। উৎপাতকৈ বজাৰসমূহ কৰি কিনি লৈ আহিছোঁ, এয়া বজাৰ কৰি হৈ গ'ল। খোজকাঢ়ি খোজকাঢ়ি আহি আছোঁ, আৰু এইফালে কলেজখনৰ ছোৱালীবোৰ খোজকাঢ়ি খোজকাঢ়ি আহি আছে। আমি যিহেতুকে কলেজ ৰোডতে থাকোঁ, তো সেইকাৰণে এইফালে এইবোৰ বজাৰ পাতি কৰা হৈ গ'ল। কলেজৰ দিনীয়া ছোৱালীবোৰ দেখিলে আকৌ কলেজলৈ যাওঁ যাওঁ লাগে, মনত পৰে ছোৱালীবোৰ দেখি। এয়া দেখিছে খোজকাঢ়ি খোজকাঢ়ি আহি আছে। আমিও আগতে এইখন কলেজতে পঢ়িছিলোঁ, যিহেতুকৈ এনেদৰে খোজকাঢ়িয়ে আহিছিলোঁ এইডোখৰ। আৰু কলেজখনৰ ফালে যাব নালাগে, আৰু ঘৰৰ ৰাস্তাটো বেলেগ হয় সেয়া। আৰু এয়া অকণমানজনীক অকণমানি পানী বটল এটা আনি দিছিলোঁ, তাই এতিয়া পৰা পানী খোৱাত লাগি গৈছে, নতুন বটল পায়। আৰু বজাৰৰ পৰা কি কি আনিলোঁ মই আপোনালোকক ভিডিঅ'টোত দেখাই যাম বাৰু। তো ভিডিঅ'টো চাই থাকক এয়া বটলটো। আৰু এতিয়া এইখিনিৰ ফুলৰ টাব, ওলমা টাব, এইখিনি মই অনলাইন অৰ্ডাৰ কৰি আনিছিলোঁ। তো এয়া ফুলৰ টাবখিনি লৈ ল'লোঁ, ফুটা কৰি ৰ'ম। এতিয়া ইয়াত কোনফালে পিন্ধা কৰিব লাগে সেয়া দিয়া আছে, মই জাষ্ট গৰম লোহাৰ এডালে গৰম কৰি কিনি ফুটা কৰি লৈছোঁ। গোটেইকেইটাত ফুটা কৰা অলৰেডি হৈ গ'ল। তো মই আপোনালোকক দেখাম যে কেনেকৈ ফুলৰ টাবসমূহত আমি ৰুওঁ ফুলবোৰ, আৰু আপোনালোকৰো সুবিধা হ'ব। যিসকলে ফুল ৰুই ভাল পায় এইটো ভিডিঅ'ৰ পৰা অকণমান হ'লেও সুবিধা হ'ব বুলি আশা কৰিছোঁ, সেইকাৰণে আজি ভাবিলোঁ এইটো ভিডিঅ' আপোনালোকক বনাই দেখাই দিওঁ। তো এয়া পুৰা গোটেইকেইটা মই ৰেডি কৰি ল'লোঁ, এয়া ছটা আহিছিলে। মই অনলাইনৰ লিংকটো যদি আছে মই আপোনালোকক দি দিম বাৰু লিংকটো। তো এয়া আগতে মোৰ ফুল কেইটামান আছিলে, প্ৰথমতে শিলগুটি কেইটামান দি লৈছোঁ গোটেইকেইটা টাবতে, সৰু সৰু শিলগুটি, যাতে ফুটাসমূহ বন্ধ হৈ নাযায়, সেইকাৰণে সৰু সৰু শিলগুটি। আৰু কাঠৰ গুড়া, এয়া দেখিছেনে, মই কাঠৰ গুড়া অলপ অলপকৈ দি লৈছোঁ। আপোনালোকে যদি পাৰে শুকান পাতো দিব পাৰে, ইয়াত একো নাই। তো মই ইয়াত দেখিলে কাঠৰ গুড়া অলপমান আছিলে, মানে সেইখিনিকে দি ল'লোঁ। আৰু যোনকেইজোপা ফুল মই এই টাবকেইটাত ৰুম, সেইকেইজোপা বেলেগ টাবত ৰোৱা আছিলে, তো শুকালিখিনি মই লৈ লৈছোঁ গোটেইকেইটা, যোনকেইটা ৰুম। এতিয়া লাহে লাহে ইয়াত মই মাটি দি দিম, আৰু গোবৰ মিক্স কৰি থোৱা আছে। তো বালিও আপোনালোকে ইয়াত যদি পাৰে বালিও দিব পাৰে, বালি মোৰ আমাৰ ঘৰত এতিয়া আজি নাই, মানে সেইকাৰণে মই আজি বালি নিদিলোঁ। এনেই বালি দিয়া হয় কাৰণ বালিটোৱে পানীটো বহুত শুহি ৰাখে, সেইকাৰণে বালি দিলে ভাল। তো মাটি, গোবৰ, সাৰ এনেকৈ মিক্স কৰি থোৱা আছিলে, তো সেইখিনি মই গোটেইখিনি মিক্স কৰি কিনি ফুলকেইজোপাত ৰুই দিছোঁ। এয়া দেখিলে এজোপা এজোপাকৈ গোটেইকেইজোপা ৰুই ল'ম। আপোনালোকৰ ঘৰত কি কি ফুল আছে প্লিজ কমেণ্ট কৰি জনাবচোন। আমাৰ ঘৰত ফুল কিছুমান আছে, কিন্তু কিছুমানৰ নাম জানো মই, কিছুমানৰ নাজানো। এইকেইপা মই যোনখিনি ৰুইছোঁ এইখিনি 9 o'clock বুলি কয়, আৰু বেলেগ কিবা নাম আছে যদিও মই নাজানো ইমান ভালকৈ। তো আৰু ভাল ভাল ফুল আনি ৰুব লাগিব, ইমান বেছি ফুলো নাই ঘৰত, কিনি আনি ৰুব লাগিব।
আৰু গোটেইকেইপাহ মই অলৰেডি ৰুলোৱেই, এইকেইপাহ মই অলপ অলপকৈ দেখাই দিছোঁ। ভাল ফুল আনি ৰুব লাগিব। এতিয়া যিকেইপাহ আছে সেইকেইপাহকে আনি কিনি ইয়াত ৰুই কিনি চাই গজি থৈছোঁ মানে টাবকেইটাত। তো ইয়াত দেখিলে গোটেইকেইটা মই এবাৰ আকৌ আপোনালোকক দেখাই দিছোঁ। নামসমূহ কিন্তু মই এতিয়াও ভালকৈ নাজানো, অকলে এজোপাহে জানো, এজোপা 9 o'clock, আৰু বাকীবোৰ মই ইমান ভালকৈ নাজানো নামটো। আৰু ঘৰত কেইপাহমান আছিলে ফুল এনেকৈ ৰুই থোৱা, তো আপোনালোকক অকণমান অকণমান ফুলবোৰ দেখাই দিলোঁ। ঘৰত থকা অলপ অলপ ফুল, বেছি নাই বাৰু। তো কেইপাহ আছে সেইকেইপাহে মই আপোনালোকক দেখাই দিলোঁ। এইপাহ চবেই চিনি পায়ে, তো এইপাহটো আৰু চবেই চিনি পায়, চবৰ ফেভৰেট। তো সেইকাৰণে গোটেইখিনি দেখাই দিলোঁ, আকৌ ভালকৈ দেখাম বাৰু ফুলখিনি। তো এতিয়া মই বজাৰৰ পৰা কি কি আনিলোঁ তাক এবাৰ দেখাই লওঁ। এইডাল দেখিলে এডাল কি হয় গম পাইছে, কুৰ্চা কৰা যিটো ফ্ৰেমটো হয় তলত লগাই লোৱা, তো এইটো বেটীৰ কাৰণে পানী বটল এটা লৈ আহিছোঁ তাৰ কাৰণে। আৰু এইডাল হৈছে হেংগাৰ, 5টা খাপ আছে, 5 যোৰ কাপোৰ থ'ব পাৰি, মই শাৰী ৰাখিবৰ কাৰণে থৈছোঁ। আপোনালোকক দেখাম বাৰু কেনেদৰে ৰাখে। এয়া কেইটামান অস্ত্ৰ আৰু গুলি আনিবলগীয়া আছিলে, তো এইকেইটাও লৈ আহিলোঁ। এইখনটো নেট কাপোৰ হয়, ব্লাউজ এটা চিলাবৰ কাৰণে লৈ আহিছোঁ। আপোনালোকক দেখাম বাৰু ব্লাউজটো চিলাওলে। আৰু আনিছোঁ এটা বল, বেটীৰ কাৰণে আগৰ এটা বল আছিলে, এটা সৰু হৈ গ'ল, পমগৈ, এটা ফুটি থাকিলে, সেইকাৰণে আকৌ এটা তাইৰ কাৰণে লৈ আহিছোঁ। তাই বল খেলি খুবেই বেছি ভাল পায়। তো এয়া চাওক, মই বলটো তাইক লডিমাই দিছোঁ, তাই লৈ নলৈ চাওঁ মই। তো এতিয়া তাই খেলি থাকক বলটোৰ লগতে। এয়া দেখিছে পুৰা ফূৰ্তি বলটো পাই পিনি, দদায়কৰ লগত পুৰা বল খেলে মানে। এতিয়া আৰু এতিয়া হ'ল ৰাতি, ভাত পানী খাই কমপ্লিট, এতিয়া মুখখন চাফা কৰি আহি ল'লোঁ। আৰু অকণমান যেনি শুই আছে মানে তাই টোপনি গুচি গ'ল, সেইকাৰণে অকণমান শব্দ এটা শুনিলেই তাই সাৰ পাই যায়। তো মই ৰাতি শুবৰ টাইমত সদায় নাৰিকল তেল মুখত লগাই থৈ দিওঁ, কেতিয়াবা আৰু বেলেগ বেলেগ ক্ৰীম আছে এইবোৰ লগাই থৈ দিওঁ, নাইট ক্ৰীম। তো কেতিয়া বেছিভাগ মই নাৰিকল তেলেই ইউজ কৰোঁ। অকণমানজনী অকণমান চটবটাইছে মানে আৱাজবোৰ শুনি, তো পটাপট মই শুওঁগৈ। তো আজিলৈ বাই বাই, গুড নাইট।